কিমাননো দেৰি হ'ব মাহি, দাদা দেখোন এইকেইদিনতে পাবহিয়ে। সি নাথাকিলে যে মোৰ একেবাৰে ভাল নালাগে জানানে মাহি। সৰুৰে পৰা তাৰ লগত একেলগে কাজিয়া কৰি কৰি ডাঙৰ হৈছোঁ। কিমান যে কাজিয়া কৰিছিলে সি মোৰ লগত। হয় আকৌ, দেউতাটো কেতিয়াবাই টুকাই থাকিলে মাহি, কিন্তু দাদাই মোক কেতিয়াও দেউতাৰ অভাৱ হ'বলৈকে দিয়া নাই। তাইক যে মই ইমান মিছ কৰি থাকোঁ, সি নাথাকিলে যে মই কেনেকৈ থাকিম ক'বই নোৱাৰিছোঁ মাহি। মাতো, আমাৰ নেবাৰ বহুত ভাল ল'ৰাও, সঁচাকৈ বহুত ভাল ল'ৰা, তাক বেয়া পোৱা মানুহ চাগে কোনোৱেই নাই। কিন্তু কি কিন্তু মাহি, মানে আমাৰ দাদাক বেয়া পোৱা মানুহো আছে কোনোবা? আমাৰ দাদা কোনোবাই বেয়া পাব পাৰে নেকি? নাই নাই, তেনেকুৱা একো কথা নহয় মাতো, মোৰ এনেই মুখৰ পৰা ওলাই গ'ল। মানে মই ক'ব বিচাৰিছোঁ যে ইমান ধুনীয়া ল'ৰাটোক আমাৰ বাইদেউৱে আজিলৈকে ছোৱালী এজনীকে চাই দিব নোৱাৰিলে। মাহি, দাদাৰ লগত বিয়া হৈ সংসাৰ কৰিবলৈ ছোৱালীৰ অভাৱ হৈ থকা নাই নহয়, আমাৰ দাদাইহে পাত্তানি দিয়ে। ইফালে বোৱাৰীকৰ গুণক লৈ মাৰ এখন দীঘলীয়া লিষ্ট, কি যে হ'বগৈ নহয়। কিনো হ'ব আৰু, যাৰ যেতিয়া যিটো হ'ব লগা আছে সেইটোতো হ'বই। আমাৰ নিচিনা সাধাৰণ মানুহেনো এই হ'বলগীয়াখিনি ধৰি ৰাখিব পাৰোঁ? মা, ভাগ্যখন সলনি কৰিব লাগিব জানা। তুমি যে সদায় কৈ থাকা তাই মোৰ ভাগ্যত নাই, কিয় কোৱা বাৰু কোৱাচোন? তুমি জানানে নিজৰ মাকে তেনেকুৱাকৈ ক'লে মোৰ কেনেকুৱা লাগিব পাৰে? মই তোৰ মাৰ, মই এই পৃথিৱীখনৰ কথা ভালদৰে বুজি পাওঁ, তোক মই জানো। ক'তনো জানা মা, তুমি জানাই যদি সদায় এনেকৈ নিগেটিভ কথাবোৰ কিয় কৈ থাকা? ৰচোন বিক্ৰম, খং নকৰিবি, মই তোৰ ভালৰ কাৰণেহে কওঁ। ময়োতো বিচাৰোঁ তই তোৰ মনৰ মানুহজনী পা, কিন্তু সমাজখন বৰ জটিল, কাকো সুখী হ'বলৈকে নিদিয়ে। মনে বিচৰা বস্তুটো, হেঁপাহৰ বস্তুটো পাবলৈকে নিদিয়ে। জীৱনটো কেৱল সংগ্ৰাম বিক্ৰম, কেৱল সংগ্ৰাম। দেউতা যোৱাৰ পাছত সংগ্ৰামেইটো কৰি আছো মা, আৰু কৰিম দিয়া, তুমি চিন্তা কৰি নাথাকিবা। মই তোমাৰহে ল'ৰা, হাৰ কেতিয়াও নামানো, মই তোমাক কেতিয়াও দুখত থাকিবলৈকে নিদিওঁ, নমৰালৈকে সংগ্ৰামে কৰি যাম। এবাৰ হাঁহি দিয়া, এতিয়াহে লাগিছে মোৰ মৰমৰ মা নিচিনা, মই সকলোকে হৰুৱাই দিম। তোৰ বিষয়াখিনি ভাল পাইছনে এতিয়া? অলপ পাইছোঁ দিয়া মা, আৰু এসপ্তাহমানৰ ভিতৰতে সম্পূৰ্ণ সুস্থ হৈ যাম। উফ, ইমান যে উৎপাত কৰি থাক নহয় তই। তোমাৰ ল'ৰা সৰু হৈ আছে যে সেইকাৰণে উৎপাত কৰি থাকোঁ আকৌ। মই কোৱা নাই জানো মই বাইকখন এনেকৈ চলোৱা নাই নহয়, পিছফালৰ পৰা সেই খুন্দা মাৰি দিছে মোক। হ'ব দে আৰু, সেইবিলাক দীঘলীয়া লেকচাৰ মই নুশুনো আৰু। উফ, বৰ কষ্ট পালো। হেল্ল' মা, নাই নাই মই যাবলৈ ওলাইছোৱে। মই কেব এখন বুক কৰিছোঁ বাৰু, যাবলৈ ওলাইছোঁ দিয়া। হ'ব দিয়া মা, মই সোনকালে পাই যাম। মা অলপ টাইম ৰখিবাচোন, মোক চাগে ড্ৰাইভাৰজনে ফোন কৰিছে, অলপ টাইম ৰখিবা। দাদা, আপুনি ক'ৰ পাইছে হিনো? কোনখিনিত আছে মানে? মই কি সেইটো উত্তৰ ইয়াৰ পৰাই আপোনাক দি থাকিব লাগিব নেকি? হ'ব, তুমি বুলিয়ে ক'ম বাৰু। মোৰ লগত কাম কৰিলে অলপ ভালকৈ কৰিবা, অলপ চিনচিয়াৰলিকে কামবোৰ কৰিবলৈ চেষ্টা কৰিবা। আগতে কি কৰিছিলা, কেনেকৈ কৰিছিলা, সেইটো মোৰ লুকআউট নহয়। মুঠতে মই এটা কথাই জানো, সময়ত নিয়াৰিকৈ কামটো হৈ যোৱাটো মই বিচাৰোঁ। তাৰ কাৰণে তুমি কেনেকৈ কৰা, কেনেকৈ কি মেনেজ কৰা, সেইটো তোমাৰ কথা। আৰু যদি কিবা অসুবিধা হয় আমাৰ অফিচত গৈ কথা পাতি ল'বা। মুঠতে কালি পুৱালৈকে এই কামটো হৈ যাব লাগে। মাজনী, কোনোবা লগৰ ছোৱালীৰ ঘৰত গৈছিলা? মানে দেউতা, মোৰ লগৰ ল'ৰা এজনৰ এক্সিডেণ্ট হৈছে। লগৰ ল'ৰা? কিয়, মোৰ লগৰ ল'ৰা থাকিব নোৱাৰেনে? পাৰে পাৰে, কিয়নো নোৱাৰে, কিন্তু মায়েতো কোৱা নাই মোক তুমি যে লগৰ ল'ৰাৰ ঘৰত গৈছিলা। মই পাহৰি গৈছিলোঁ, মই পাহৰি গৈছিলোঁ যে মই মোৰ বন্ধু বান্ধৱী, তালিকা, ঘৰৰ ঠিকনা, মই ক'ত যাওঁ, কি কৰোঁ, সেইবোৰ তালিকা মই দিহে যাব লাগিব। অনু, আচৰিত, অনুৰাধাই আজি মোক এনেকৈ ক'লে? মোৰ একো এটা কথাত মাত নিদিয়া ছোৱালীজনী আজি মোৰ কথাত এনেকৈ প্ৰত্যুত্তৰ দিলে। কোনোদিন এটা কথা মোৰ দাঙি নোকোৱা ছোৱালীজনী আজি মোক এনেকৈ ক'বলৈ সত গ'ল।
এই সলনি কিহৰ বাবে কাৰ বাবে অবাধ্য নহওঁ মা কিন্তু কেতিয়াবা কিছুমান কাম নিজৰ মতেও কৰিব লাগে তেতিয়া অভিজ্ঞতা হয় মা মোক অলপ সময় দিয়াচোন অলপ নহয় বিক্ৰম তই উৰেটো জীৱন সময় ল কিন্তু তাই বা তাইৰ ঘৰখনৰ মানুহে জানো তোক সময় দিব এই কথাটোক তই কেতিয়াবা ভাবি চাইছনে বোপাই তই যাতে হঠাৎ প্ৰচণ্ড আঘাত এটাৰ সন্মুখীন নহওঁ সেইকাৰণে মই বাৰে বাৰে তোক সকীয়াই আছো মই বুজি পাওঁ মা মোৰ ওপৰত তোমাৰ জানো বিশ্বাস নাই বিশ্বাস আছে কাৰণেতো বুজাবলৈ চেষ্টা কৰি আছো বেছিকৈ ক'বলৈও ভয় কিজানিবা তই মোক ভুলেই বুজ তোৰ সুখ মই নিবিচাৰোঁ বুলি ভাব উফ মা তুমি অনবৰতে মোক এই গহীন গহীন কথাবোৰ কৈ মোকে গহীন কৰি নেপেলাবাচোন তুমি মোক এনে টেনচন দি নাথাকিবা মই তেনেকুৱা ল'ৰা নহয় আৰু মোৰ ওপৰত বিশ্বাস ৰাখা সকলো ঠিক হৈ যাব হ'ব দে এতিয়া সেইবোৰ বাদ দে দিনটো একো খোৱাই নাই নহয় ব'ল কিবা এটা খাই ল'বি ব'ল মই বনাওঁ গতে ঠিক আছে ই মাজনীও যে আৰু কি কি যে ভাবি থাকে নহয় এই ভাবি থকাবোৰ ভাবি ভাবি নিজেতো কষ্ট খায় আকৌ মোকো টেনচনত পেলায় হ'ব হ'ব সকলো কথা বুজি পাইছোঁ দিনটো একেবাৰে দুই মিনিটো সময়ো নাপাওঁনে মাৰলৈ ফোন এটা কৰিবলৈ বহুতৰে ল'ৰাই চাকৰি কৰে অ' সেনেকৈ তহঁতে কি মাকহঁতক খবৰ নলয় নেকি মা মই দেখোন সদায় ফোন কৰোঁ তোমাক কৰ দে ৰচোন ৰ অ' মাজনী মাতো তাই আহিব ৰ তাই ভিতৰতে আছে চাওঁ এইফালে কৰোচোন এইফালে এইফালে এইটো তাই কি টি চাৰ্ট পিন্ধিছ কিয় বেয়া দেখিছে নেকি মা মোৰ নিবিৰক জানো বেয়া দেখিব পাৰে ইমান ধুনীয়া ল'ৰাটো কিন্তু নিবিৰ তই যে ইমান খীণাইছ ঔষধ পাতিবোৰ ভালদৰে খাই আছ নে নাই খাই আছো মা ভালদৰে খাই আছো তুমি চিন্তা কৰি নাথাকিবা এহ কাটি গ'ল দেখোন অ মাবা কাটি গৈছিলে দেখোন অ মা মানে মই আৰ্জেণ্ট কাম এটাত যাব লগা হ'ল সেইটো কাৰণে কাটি দিছিলোঁ হ'ব দিয়া পিছত কথা পাতিম হ'ব দে মা দাদাই ফোন কৰিছিলে নেকি তোমাক চাওঁ দিয়াচোন মোবাইলটো কাটিয়ে দিলেও তাৰ বৰ লৰালৰি কিবা বোলে আৰ্জেণ্ট কাম এটা আছে পিছত কৰিব বুলি কৈছে দে আকৌ তাৰ লগত মই কথাই পাতিব নাপালোঁ মা সি নথকাৰ কাৰণে মোৰ ইনকাম চিনকাম একো নোহোৱাই হৈ গৈছে জাননে মা ইনকাম অ' মা কাপোৰ ধুই দিয়াৰ ইনকাম আকৌ এইবাৰ কিন্তু চাৰ্ট এইবোৰ ধুই দিলে 50 টকা দিলে নহ'ব মই এতিয়াই কৈ থৈ দিলোঁ মা চাৰ্ট ধুই দিলে 50 টকা আৰু পেণ্ট ধুই দিলে 200 টকা দিব লাগিব তহঁতৰ যে এইবোৰ কি নিয়ম তহঁতেহে জানো আৰু বুকুখন আলমাৰি ধৰিছে অ' হিয়া অ' হিয়া হেৰি কি হৈছে আপোনাৰ কি হৈছে আপোনাৰ বুকুখন আলমাৰি ধৰিছে অ' অনু অনু হেৰি টানি টানি উশাহ লওকচোন অলপ অকণমান ভাল পাইছেনে আপুনি কওক না পাইছোঁ পাইছোঁ অলপ কি হৈছে মা দেউতা কি হৈছেনো তোমাৰ নাই কহোঁ আমাজনী